হেল্ল' গাইজ, ৱেলকাম টু ভানু ফাৰ্ম। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে আৰু গুড মৰ্ণিং সকলোকে। আজি ৰাতিপুৱা ভিডিঅ'টো আৰম্ভ কৰিছোঁ গাইজ। দুটা আমি গদা বনাইছিলোঁ চিমেণ্ট আৰু বাঁহে দি পেলাই। লাষ্ট ভিডিঅ'ত আপোনালোকে চাইছে আমি কেনেকৈ বনাইছোঁ এই গদাকেইটা। আৰু আপোনালোকে যদি ষ্ট্ৰেংথ ট্ৰেইনিং কৰিব খোজে ঘৰতে কম পইচাত কম খৰচতে কৰিব খোজে, এনেকৈ আপোনালোকে বনাব পাৰে। আমাৰ শ্বৰ্ট ভিডিঅ' আছে গাইজ, য'ত আমি ষ্টেপ বাই ষ্টেপ আপোনালোকক দেখাই দিছোঁ কেনেকৈ বনাব লাগে এই গদাকেইটা ঘৰতে। আৰু এইকেইটা গদা অৰিজিন হৈছিলে বানাৰসৰ, বানাৰসী গদা বুলি কোৱা যায়। আৰু এই দুটা যিখিনি আমাৰ ডেমেজ হৈছিলে, মানে ফিনিচিং হোৱা নাছিলে, সেইখিনি এমচিল দি পেলাই ঠিক কৰি দিছোঁ। এই ডাৰ্ক কালাৰখিনি যে দেখা পাইছে গোটেইখিনি এমচিল দি ৰিপেয়াৰ কৰা গৈছে গাইজ। আৰু চাওক গাইজ, কালাৰো কৰি ল'লোঁ। এইটো আমাৰ অৰেঞ্জ কালাৰ, হিন্দু কালাৰ বুলি আমি অৰেঞ্জ কালাৰ কৰিছোঁ এই গদা দুটা। আৰু এক কোটিং মাৰিব লাগিব কেইদিনমান পিছত। আৰু হেপী হানি যিহেতু এতিয়া ফাৰ্মত নাথাকে, চেৰু বহুত কম সময় থাকে আৰু চেৰিও এতিয়া খানা খাই আছে গাইজ। আমাৰ আগৰ কেয়াৰটেকাৰজন নাই এতিয়া, আৰু নতুন কেয়াৰটেকাৰজন সিমান ডগ ফ্ৰেণ্ডলি নহয়, সেইকাৰণে মই হেপী হানিক লৈ আহিছোঁ। কাৰণ মই ইহঁতক বহুত মৰম কৰোঁ আৰু এনেকৈ থ'ব নোৱাৰোঁ। যোনে ভালে নাপায় সিহঁতে কি কেয়াৰ কৰিব বা কি চাব, সেইকাৰণে মই হেপী হানিক লৈ আহিছোঁ। আৰু চেৰুটো জানেই, চেৰুৰ আৰু এটা ফেমিলি আছে আমাৰ ফাৰ্মৰ ওচৰতে, চেৰু তাতে থাকে। আৰু চাওক গাইজ, ইয়াতে আমাৰ 3টা মুৰ্গীৰ পোৱালি হৈছে। 3টা মুৰ্গী আমি এনেকৈ পোৱালিকেইটা বেলেগ বেলেগকৈ থৈ দিছোঁ। টোটেল 40টামান পোৱালি হ'ব গোটেই মিলাই পেলাই 3টা মুৰ্গীৰ। তাৰ ভিতৰত চাওক গাইজ, এটা মুৰ্গী পোৱালি বহুত উইক আছিলে। এইটো বাচা আশা নাই, তথাপি মই যিখিনি পাৰোঁ মই কৰিছোঁ যাতে কোনো কষ্ট নাপায় বেছিকৈ। এনেকৈ অলপমান মোৰ লগতে ৰাখিছোঁ গাইজ, তাৰ পৰা ওলাই আনিছোঁ, যিহেতু মূৰটো একদম ডাউন কৰি ৰাখিছে চাওক। এনেকৈ মোৰ লগতে ৰাখিছোঁ অলপ সময়। আৰু গাইজ মোৰ লগতে থাকিব এতিয়া। বোলো গাইজ, এতিয়া বানাৰসী গাদা দুটা আপোনালোকক চুইং কৰি দেখাওঁ। ফাৰ্ষ্ট এবাৰ মোৰো হ'ব আজি চুইং কৰা, আৰু বনোৱাৰ পিছত আজি ফাৰ্ষ্ট টাইম ময়ো ইউজ কৰি আছোঁ। এইটো সৰুটো হয় গাইজ, আৰু অভাৰ দ্য হেড চুইং কৰিম। এইটো 8 কেজিমান ওজন হয়। বোলো এইটো চাওক গাইজ, অভাৰ দ্য হেড চুইং কৰি আছোঁ। 8 কেজি ওজন হয়, আৰু ওজন 8 কেজিৰ ওপৰত নাযাব, কাৰণ এইটো ডাম্বেলৰ নিচিনা নহয়। ডাম্বেল যেনেকৈ ইভেনলি ডিভাইডেড হয় ৱেইটটো, এইটো এটা জেগাত একদম ৱেইটটো ফ'কাছ হৈ আছে। আপোনালোকে বহুত হাৰ্ড পাব উঠাবৰ কাৰণে বা চুইং কৰিবৰ কাৰণে। আৰু যদি নতুনকৈ কোনোবাই ট্ৰাই কৰে, ইমান ৱেইট লৈ আপোনালোকে ট্ৰাই নকৰিব, আপোনালোকৰ ইঞ্জুৰি হ'ব পাৰে। আৰু নেক্সট আমি এতিয়া ট্ৰাই কৰিম গাইজ এইটো হেভিটো, যোনটো অলম'ষ্ট 10 কেজিমান ওজন হয় গাইজ। সেইটো ট্ৰাই কৰি আছোঁ এতিয়া। এইটো চাওক গাইজ, আৰু মই আগতে বহুত ট্ৰেইনিং কৰিছোঁ। মোৰ 12 বছৰমান হৈ গৈছে ট্ৰেইনিং কৰা। সেইকাৰণে অলপমান ষ্ট্ৰেংথ আছে গাত এইখিনি কৰিবৰ কাৰণে। আপোনালোকে যদি নতুনকৈ ট্ৰাই কৰিছে, এনেকৈ ট্ৰাই নকৰিব ইমান হেভি ৱেইট। আৰু গাইজ, ঘৰত যোৱাৰ আগতে মই এনেকৈ এটা বাস্কেটত খানা আৰু পানী দি পেলাই সেই পোৱালিটো থৈ গৈছোঁ। কি কৰিম, একো উপায় নাই, মই ঘৰত লৈ যাব নোৱাৰোঁ, আৰু মই যাবলগীয়া হৈছে, এতিয়া টাইম হৈছে। এই চাওক গাইজ, যি মই যাব ওলালোঁ, এনেকুৱা বৰষুণ দিছে গাইজ, বৰষুণ দিছে, ধুমুহা আহিব পাৰে, বৰষুণ ইমান জোৰত আহিছে। এতিয়া মই ঘৰত কেনেকৈ যাওঁ গাইজ নাজানো, ঘৰত কেনেকৈ যাম, কিন্তু ওলাব লাগিব অলপ দেৰিকৈ। আৰু অৱস্থা বেয়া গাইজ, এতিয়া চাওক কেনেকৈ বৰষুণ আহিছে, কি যে হ'ব এতিয়া ভগৱান জানে। বহুত ঠাণ্ডা বতৰ গাইজ, আৰু ইমান জোৰত বৰষুণ। মই এতিয়া এমচিলৰ কামখিনি হ'ল, আৰু এতিয়া চাহ খাম অলপমান। হাতখন ধুই আছোঁ, বৰষুণৰ পানীটো ধুই আছোঁ, ইয়াতে বৰষুণৰ পানী পৰি আছে। আৰু গাইজ, এইটো মোৰ ফেভৰেট বতৰ হয়। এনেকুৱা বতৰ মই চবচে ভাল পাওঁ। আৰু এনেকুৱা বতৰত মই হিল ষ্টেচন বা কোনোবা বেলেগ এনেকুৱা আনন'ন জেগা থাকিলে আৰু বেছি ভাল পাওঁ। কিন্তু যিহেতু এতিয়া এইটো পচিবল নহয়, বিয়া হৈ গৈছে গাইজ, আৰু এতিয়া ফেমিলি আছে, বহুত দায়িত্ব আছে, সেইখিনি এৰি থৈ যাব নোৱাৰি। এতিয়া আমাৰ ফাৰ্মতে মই থাকোঁ বেছিভাগ টাইম। আৰু বৰষুণটো অলপমান কমিছে গাইজ। চাওক, মই মোৰ পৰ্টেবল গেছত ইপিনে চাহ উঠাই দিছোঁ, আৰু চাহখিনি হৈ যাব গাইজ, আপোনালোকক দেখাই আছোঁ। এইটো চাওক গাইজ, মোৰ চাহ ৰেডি হৈ গ'ল। তাৰ লগতে মই এতিয়া খাম অলপমান কাপ নুডলছ। এইখিনি মোৰ কাপ নুডলছো ৰেডি আছে গাইজ।
এতিয়া কাপ নুডলছ আৰু চাহ খাই ল'ম, তাৰপিছত মই ঘৰলৈকে ওলাই যাম। এইটো চাওক গাইজ, বৰষুণ আৰু আৰম্ভ হ'ল। মোৰ খানা পিনা শেষ হোৱাই নাই, বৰষুণ আৰু আৰম্ভ হ'ল। এতিয়া বৰষুণ ৰোৱাৰ পিছতহে মই ঘৰলৈকে যাব পাৰিম। লাষ্ট ভিডিঅ' দেখাইছিলোঁ গাইজ স্বপ্ন অমিতা, এইটোৱে স্বপ্ন অমিতা হয়। আৰু এতিয়া মই আছোঁ মোৰ চাংঘৰত, ফাৰ্মৰ। তাৰ পৰা ভিউটো এনেকুৱা লাগে গাইজ, ইমান ঠাণ্ডা বতৰ গাইজ, বহুত ভাল লাগে। আৰু গাইজ আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আশা কৰোঁ নেক্সট ভিডিঅ'ত আৰু লগ পাম। টিল দেন টেক কেয়াৰ, টাটা, বাই বাই।